Hello friends, আজি মই আপোনালোকক এখন বহুত ধুনীয়া ঠাইলৈ লৈ যাম। So, বেছি লেট নকৰি, let's go. Smiles they fade because her dad only visits once a month. Since she got a family of her own, it's kept the two apart. Used to have so many visitors, but now the only one is the nurse that helps her move the chair to look out at the sun. But a shop was built right across the street, and it stands where the sunrise used to be. In the afternoons on the couch to read, goes through old pictures and memories. Our heroes have been forgotten, our heroes so brave and bold. Our heroes have been forgotten, our heroes so they got old. Our heroes have been forgotten, our heroes so brave and bold. Our heroes have been forgotten, our heroes so they got old. পাহাৰৰ চাইডেৰে এটা ৰাস্তা, এইটো ৰাস্তাৰে গৈ আছোঁ আৰু এইখিনি ঠাইক নিজৰা পাৰ গাৰোঘুলি বুলি কোৱা হয়। আৰু এইখন হৈছে স্কলাৰ্ছ টেকনো কেম্পাছ। এই ৰাস্তাটো আয়ুষ চন্দ্ৰা হস্পিটেল যিটো ৰাস্তাত পৰে, সেইটো ৰাস্তাৰে সোমাই আহিলে স্কলাৰ্ছ টেকনো কেম্পাছখন পোৱা যায়। তাৰ চাইডৰ ৰাস্তাৰে উঠি আহি থাকিব লাগে। অকণমান ওখ, অকণমান চাপৰ, এনেকৈ গৈ গৈ সেউজীয়া পৰিৱেশৰ মাজেৰে বহুত ধুনীয়া মন ৰিফ্ৰেছমেণ্ট হোৱা যায়। চাইডে চাইডে মানুহৰ ঘৰো আছে। ৰাস্তাটো ভালকৈ বনাই দিছে, কিন্তু বৰষুণ পৰাৰ কাৰণে ৰাস্তাবোৰ বেয়া হৈ যায়, কাৰণ ৰঙা মাটিবোৰ নামি নামি আহে পাহাৰৰ পৰা তললৈ বৈ যায়। এনেকৈ বহুত ধুনীয়া পৰিৱেশৰ মাজেৰে গৈ আছোঁ। আজি বৰষুণ নাই, বতৰটো বহুত ধুনীয়া হৈ আছে, দেখিব আৰু বেছি ধুনীয়া হৈছে। বিভিন্ন ধৰণৰ গছ গছনি। এইখন হৈছে মেইন গেট, আৰু এইটো ৰাস্তাটো ইয়াত এটা আপোনাৰ waterfall আছে। ৰাস্তাটো বহুত বেয়া। যদি আপোনালোকে 4-wheeler লৈ আহে, তলতে পাৰ্কিং কৰিব লাগিব। মই যিহেতু স্কুটি লৈ আহিছোঁ, চ' মই লৈ আহিছোঁ আৰু যেনি তেনি। ৰাস্তা বহুতেই বেছি বেয়া, বহুত ৰিক্সত আনিব লাগিব। এয়া নামি যাব লাগে, বহুত ভয়ানক ৰাস্তা। বৰষুণ দিয়াৰ পিছত আৰু বেছি ভয়ানক হৈ যায়। কিন্তু পৰিৱেশটো ক'ব লাগিব বহুত বেছি ভাল, আৰু এই গেলা গৰমত টাইম স্পেণ্ড কৰিবৰ কাৰণে বেষ্ট প্লেচ হয় ইয়াতে। চ' ইয়াত ফ্ৰেণ্ডছ ফেমিলি সকলোৱে টাইম স্পেণ্ড কৰিব আহিব পাৰিব। পানী বৈ অহা শব্দবোৰ শুনিব পাই মনটো উৎফুল্লিত হৈ গৈছে, বহুত বেছি ভাল লাগিছে। আৰু ইয়াৰে লোকেল আংকল আণ্টিবিলাক ইয়ালৈ আহিয়ে থাকে। দুজনী আণ্টিয়ে বাঁহ কাটি লৈ আহিছে, তাৰপিছত টেবুল লগাই দুজন আংকল বহি আছে। তেওঁলোকক নিজৰ মতে কিবা এটা দি আহিব পাৰে। ভিতৰলৈ সোমাই আহিলোঁ, এয়া বাঁহৰ সাঁকো বনাই দিছে। আজি পানী অলপ কম আছে, কিন্তু পাহাৰৰ ওপৰৰ পৰা পানীবোৰ বৈ অহা দেখি মনটো বহুত বেছি ভাল লাগি যায়। গুৱাহাটীৰ মাজমজিয়াত এই ৱাটাৰফলটো অৱস্থিত। লখৰাৰ আয়ুষ চন্দ্ৰা হস্পিটেলৰ ৰাস্তাৰে সোমাই আহিলে এই ৱাটাৰফলটো পোৱা যায়। আজিকালি মেক্সিমাম মানুহে এই ৱাটাৰফলটোৰ বিষয়ে গমেই পায়, আৰু যিসকলে গম নাপায় তেওঁলোকে এবাৰ আহিব, নিজকে বহুত বেছি ৰিফ্ৰেছ ফিল কৰিব ইয়ালৈ আহিলে। খুব ধুনীয়া পৰিৱেশ। Smiles they fade because her dad only visits once a month. Since she got a family of her own, it's kept the two apart. Used to have so many visitors, but now the only one is the nurse that helps her move the chair to look out at the sun. But a shop was built right across the street, and it stands where the sunrise used to be. In the afternoons on the couch to read, goes through old pictures and memories. Our heroes have been forgotten, our heroes so brave and bold. Our heroes have been forgotten, our heroes so they got old. Our heroes have been forgotten, our heroes so brave and bold. Our heroes have been forgotten,
dad only visits once a month. Since she got a family of her own, it's kept the two apart. Used to have so many visitors, but now the only one is the nurse that helps her move the chair to look out at the sun. But a shop was built right across the street, and it stands where the sunrise used to be. In the afternoons on the couch to read, goes through old pictures and memories. Our heroes have been forgotten, our heroes so brave and bold. Our heroes have been forgotten, our heroes so they got old. Our heroes have been forgotten,